নমস্কাৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ বাবে ষ্টাডি ইনচাইডৰ যি ক্ৰেছ কোৰ্চ এই ক্ৰেছ কোৰ্চলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত প্ৰয়োজনীয় সকলোখিনি সমল আমি আপোনালোকক খুব কম দিনৰ ভিতৰত দিবলৈ চেষ্টা কৰিছোঁ আৰু যিমানখিনি প্ৰয়োজনীয় বা সিলেবাছত যিমানখিনি লাগতিয়াল তাৰ সকলোখিনি আমি আপোনালোকক ঠিক 2 মাহৰ ভিতৰত দি আমি শেষ কৰিম আৰু গোটেই কোৰ্সটো মাত্ৰ 2 মাহৰ বাবে চলোৱা হৈছে গতিকে 2 মাহৰ ভিতৰত আমি আপোনালোকক যিমানখিনি লাগতিয়াল বস্তু আছে এই গোটেইখিনি দিবলৈ আমি চেষ্টা কৰিম আজি মই আপোনালোকক তাৰে অংশ হিচাপে এটা নতুন টপিক আপোনালোকৰ আগলৈ মই লৈ আনিছো যোনটো টপিক পঢ়ি আপোনালোকে যথেষ্ট ভাল পাব আৰু নতুন ধৰণৰ কথা আপোনালোকে জানিব পাৰিব যি সকলে জানে হেতু হেসকলৰ কাৰণেটো বহুতেই ভাল কথা আৰু যি সকলে নাজানে তেওঁ সকলো আজিৰ পৰা নতুনকৈ এই বিষয়ত এটা জ্ঞান লাভ কৰিবলৈ সক্ষম হ'ব আমি আজি এই ছবিখন চাওক এই ছবিখন চাই হয়তো আপুনি গম পাইছে যে আমি আজি কি পঢ়িবলৈ গৈ আছো হয়নে এই ছবিখন আপোনালোকে কেতিয়া দেখে এই ছবিখন দেখে আপোনালোকে 26 জানুৱাৰী বা 15 আগষ্টৰ সময়ছোৱাত দূৰদৰ্শনত এই ছবিখন আপোনালোকে দেখিবলৈ পায় ঠিক আছে আৰু আপোনালোকে দেখিয়ে গম পাইছে তেতিয়াহলে আমি আজি কি পঢ়াম আমি আজি মিসাইল পঢ়াম কি কৈছো আমি আজি মিসাইল পঢ়াম চাওক এফালে এই যে মিসাইলটো এই দুটা মিসাইলৰ আপোনালোকে ছবি দেখিছে ন এই যে মিসাইলটো এই পাৰ্টটো দেখিছে নে জুঙা যে কোন টাইপ হৈ আছে যে এই পাৰ্টটো যে জুঙা কোন টাইপ হৈ আছে এই পাৰ্টটো কোৱা হয় পেলোড এই পাৰ্টটো কি বুলি কোৱা হয় কৈছো এই পাৰ্টটো কোৱা হয় পেলোড বুলি কোৱা হয় ঠিক আছে আৰু এই অংশটোতে এই পেলোডটোতে আমাৰ কিবোৰ সোমাই থাকে আমাৰ ইয়াত খাৰবোৰ সোমাই থাকে বা এক্সপ্লোসিভবোৰ সোমাই থাকে হৈছে নে খাৰবোৰ সোমাই থাকে যোনটোৱে গৈ মেলি নেকি আমাৰ টাৰ্গেটত গৈ এটেক কৰিব পাৰে আৰু এই পাছৰ ডখৰ হৈছে ফুয়েল ইয়াত আমাৰ কি থাকে কৈছো এই অংশটোত আমাৰ ফুয়েল থাকে হৈছে এই অংশটোত আমাৰ ফুয়েল থাকে এই অংশটো আমাৰ গাইডেড হয় এইখিনি বস্তু আপোনালোকৰ বাবে ইমান দৰকাৰী নহয় তথাপি মই কৈ দিছো এই আগৰ অংশটো কি বুলি কয় পেলোড বুলি কয় এই বস্তুটো মনত ৰাখিব ঠিক আছে এতিয়া মিসাইল পঢ়িবলৈ যোৱাৰ আগতে আমি দুটা কথা ভালকে জানি ল'ব লাগিব যে ইয়াৰ টাইপ কেটা ইয়াৰ টাইপ কি আছে এটা হৈছে ব্যালিস্টিক মিসাইল আৰু এটা হৈছে ক্ৰুইজ মিসাইল ক্লিয়াৰ হৈছে কি কৈছো যে মিসাইলৰ দুটা পাৰ্ট আছে বুলে কি কি এটা হৈছে ব্যালিস্টিক মিসাইল আৰু এটা হৈছে ক্ৰুইজ মিসাইল মানে কি চক মই যদি ক্ৰিকেট খেলুম বা আপোনালোকে যেতিয়া ফিল্ডত ক্ৰিকেট খেলে আপোনালোকে যেতিয়া ক্ৰিকেট খেলিবলৈ যায় তেতিয়া হলে আপোনালোকে বাউন্ডাৰীৰ পৰা ইয়াত যেন আমাৰ উইকেট কিপাৰজন থিয় হৈ আছে আৰু আপুনি যদি বাউন্ডাৰীৰ পৰা বলটো থ্ৰো কৰে আৰু বলটো যদি আপুনি মাটিৰ সমান্তৰালকে যদি থ্ৰো কৰে কি কৈছো কথাটো ভালকে মন কৰক বলটো যদি আপুনি মাটিৰ সমান্তৰালকে থ্ৰো কৰে তেতিয়া হলে বলটো উইকেট কিপাৰৰ ওচৰত পাবগে খৰকে গৈ পাবগে হৈছে উইকেট কিপাৰৰ ওচৰলৈ গৈ পাবগে খৰকে গৈ পাবগে কিন্তু কি হ'ব ই যাওঁতে মাটিত ড্ৰপ কৰি যাব ই যাওঁতে মাটিত টাচ কৰি যাব ডাইৰেক্ট গৈ দলিয়াব নোৱাৰে হলনে ঠিক আছে এতিয়া মই কি কৰিলো মই এই মিসাইলটো মই এই বলটো ডাইৰেক্ট এনেকে ওপৰেদি উইকেট কিপাৰ হাতত দিলো এটা দেখিলে দেখোন মাটিত নেতিলে আৰু ডাইৰেক্ট গৈ ওপৰে গৈ আমাৰ টাৰ্গেটত পৰিলে এই উইকেট কিপাৰজন আমাৰ ইয়াত কি হৈছে উইকেট কিপাৰজন হৈছে আমাৰ ইয়াত টাৰ্গেট গতিকে এটা চক মই কি কৈছো ব্যালিস্টিক মিসাইল কোনটো হ'ব এফালে চক ব্যালিস্টিক মিসাইল কোনটো হ'ব ইয়াত আমাৰ যেনিবা মিসাইলটো আছে ইয়াত আমাৰ যেনিবা কি কৈছো মিসাইলটো আছে হৈছে আৰু ইয়াত আমাৰ টাৰ্গেট আছে হলনে ইয়াত আমাৰ টাৰ্গেট থিয় হৈ আছে এটা কি কৈছো মই যেনেকে বলটো একদম এনেকে প্ৰথমতে ওপৰলৈ মাৰি মেলি উইকেট কিপাৰ হাতত পেলাইছিলো তেনেকে যদি আমাৰ মিসাইলটো যদি আহি ওপৰে আহি যদি আমাৰ যদি টাৰ্গেটত টিকে তেতিয়া হলে এনেকুৱা ধৰণৰ মিসাইলক কি বুলি কোৱা হ'ব ব্যালিস্টিক মিসাইল বুলি কোৱা হ'ব ক্লিয়াৰ হৈছে তেতিয়ালে কি কৈছো যে ওপৰে আহিব লাগিব এই ওপৰে প্ৰথমতে ওপৰলৈ যাব তাৰ পাছত আকৌ টাৰ্গেটত টিকিব আৰু এনেকুৱা ধৰণৰ মিসাইলক কি বুলি কোৱা হয় কৈছো ব্যালিস্টিক মিসাইল বুলি কোৱা হয় গতিকে ব্যালিস্টিক মিসাইলে যোনটো ৰাস্তা লব সেই ৰাস্তাটো কেনেকুৱা হৈছে ধৰক অৰ্ধ ঘূৰণীয়া ৰাস্তা হৈছে বা পেৰাবলিক এটা পাথ হৈছে কি হৈছে কৈছো পেৰাবলিক এটা পাথ হৈছে ঠিক আছে পেৰাবলিক ৱেট গৈছে ক্লিয়াৰ হৈছে এইখিনিলৈকে আৰু আনটো বল কেনেকৈ থ্ৰো কৰিছিলো আনটো বল বাউন্ডাৰীৰ পৰা ডাইৰেক্ট মাটিৰ সমান্তৰালকে আমি উইকেট কিপাৰৰ ওচৰলৈ থ্ৰো কৰিছিলো ঠিক আছে মানে কি কৈছো যে ইয়াত এতিয়া যদি আমাৰ ইয়াত এই মিসাইলটো থাকে আৰু ইয়াত যদি টাৰ্গেটটো থাকে আৰু আমি যদি ইয়াক মাটিৰ সমান্তৰালভাৱে যদি দলিয়াও কি কৈছো ইয়াক যদি আমি মাটিৰ সমান্তৰালভাৱে দলিয়াও এনেকে যে যায় মাটিৰ সমান্তৰালভাৱে যায় মাটিৰ সমান্তৰালভাৱে গৈ যদি টাৰ্গেটত মাৰেগে মাটিৰ সমান্তৰালভাৱে গৈ যদি কি কৈছো টাৰ্গেটত মাৰেগে তেতিয়া হলে তেনেকুৱা ধৰণৰ মিসাইলক কি বুলি কোৱা হ'ব তেতিয়া তেনেকুৱা ধৰণৰ মিসাইলক কোৱা হ'ব ক্ৰুইজ মিসাইল বুলি কোৱা হ'ব ঠিক আছে এই ক্ৰুইজ মিসাইলটো কি হৈছে মাটিৰ পৰা প্যাৰেলেলি গৈছে সক মাটিৰ প্যাৰেলেলি গৈছে ঠিক আছে এটো কি হৈছে এনেকুৱা ধৰণৰ মিসাইলক ক্ৰুইজ মিসাইল বুলি কোৱা হয় ক্লিয়াৰ হৈছে এইখিনিলৈকে ইয়াত আপোনালোকৰ সংজ্ঞাকিটা লিখা আছে কাক বোলে কি কয় সেইখিনি লিখা আছে আপোনালোকে ভালকৈ এইখিনি মন কৰি যাব মই আশা কৰিছো আপোনালোকে এইখিনিলৈকে বুজি পাইছে
গতিকে এতিয়া আমি মিসাইল কেনেকুৱা টাইপৰ পালো মিসাইল দুটা ধৰণৰ মিসাইল পালো এটা মিসাইল পালো ব্যালিস্টিক মিসাইল এটা মিসাইল কি পালো ব্যালিস্টিক মিসাইল হৈছে ব্যালিস্টিক মিসাইল আৰু এটা মিসাইল পালো কি এটা মিসাইল পালো ক্ৰুইজ মিসাইল ব্যালিস্টিক মিসাইলটো কেনেকৈ যাব এনেকৈ এটা প্যাৰাবোলিক ৱেট যাব ব্যালিস্টিক মিসাইলটো কি কৈছো এটা প্যাৰাবোলিক ৱেট গৈ আমাৰ টাৰ্গেটত লাগিব আৰু আনহাতে যোনটো ক্ৰুইজ মিসাইল আছে এই ক্ৰুইজ মিসাইলটো এনেকৈ আমাৰ মাটিৰ লগত কি যাব প্যাৰেলেলি যাব ঠিক আছে এতিয়া আপোনালোকে ক'ব পাৰে ইয়াৰ পৰা এটা কথা ক'ব পাৰে যে গতিকে কোনটো ৰেঞ্জ বেছি দূৰত হ'ব কোনটো ৰেঞ্জ বেছি দূৰলৈকে যাব ইয়াৰ ৰেঞ্জটো এই ব্যালিস্টিক মিসাইলৰ যোনটো ৰেঞ্জটো এই ৰেঞ্জটো বহুত বেছি হাই হ'ব আৰু বহুত বেছি দূৰলৈ যাব পাৰে আৰু ই বহুত বেছি হাইটত ই যাব পাৰে কি কৈছে বহুত বেছি হাইটত ইমান দূৰলৈকে যায় যে এই স্পেস পৰ্যন্ত প্ৰথমতে স্পেসত যায় তাৰ পিছত আহি মেলি টাৰ্গেটত খুন্দা মাৰে ঠিক আছে আৰু ইয়াত কি হয় ইয়াৰ ৰেঞ্জটো বহুত লো হয় ইয়াৰ ৰেঞ্জটো বহুত কম হয় ঠিক আছে কি কৈছো ইয়াৰ ৰেঞ্জটো বহুত বেছি কম হয় আৰু ৰেঞ্জ কম ইয়াৰ হাইটটো কম হয় ঠিক আছে ইয়াৰ হাইটটো বহুত বেছি কম হয় হলনে আৰু ইয়াৰ ক্ৰুইজ মিসাইলৰ যোনটো ৰেঞ্জটো সেই ৰেঞ্জটো প্ৰায় এই ৰেঞ্জটো মানে আপোনাৰ ধৰক 300 500 তেনেকুৱা ভিতৰতে ইয়াৰ ৰেঞ্জটো ৰখা হয় ঠিক আছে ক্লিয়াৰ হৈছে আৰু যোনটো ব্যালিস্টিক মিসাইল আছে এই ব্যালিস্টিক মিসাইলৰ ৰেঞ্জটো বহুত দূৰলৈকে বহুত দূৰ পৰ্যন্ত ইয়াক পঠিয়াব পাৰি হৈছে ইয়াৰ প্ৰজেক্ট কি কৈছো ইয়াৰ ৰেঞ্জটো নাই বুলিও এতিয়া যোনটো আমাৰ অগ্নি 5 মিসাইল বনাই আছে এই অগ্নি 5 টো 8000 কিলোমিটাৰ পৰ্যন্ত এটেক কৰিব পাৰে মই এইখিনি কথা এতিয়া পঢ়াই যাম এটা দুটা বস্তু চাওক যে এই ব্যালিস্টিক মিসাইল কৈছো এই ব্যালিস্টিক মিসাইলত ইউজ কৰা হয় ৰকেট ইঞ্জিন কি কৈছো এই ব্যালিস্টিক মিসাইলত ৰকেট ইঞ্জিন ইউজ কৰা হয় ঠিক আছে ইঞ্জিনটো কি কৈছো ব্যালিস্টিক মিসাইলত ৰকেট ইঞ্জিন ইউজ কৰা হয় আৰু যোনটো আমাৰ ক্ৰুইজ মিসাইল আছে তাত আমাৰ কি ইউজ কৰা হয় জেট ইঞ্জিন ইউজ কৰা হয় ঠিক আছে ব্যালিস্টিক মিসাইলত ইউজ কৰা হয় ৰকেট ইঞ্জিন আৰু ক্ৰুইজ মিসাইলত ইউজ কৰা হয় জেট ইঞ্জিন ইউজ কৰা হয় ঠিক আছে এতিয়া ৰকেট ইঞ্জিন কি সো ইয়াত আমাৰ কৈছো যে ব্যালিস্টিক মিসাইলটো প্ৰথমতে কি হয় ইয়াত আমাৰ এটোলৈকে আমাৰ ধৰক এটমস্ফিয়াৰ আছে আৰু এটমস্ফিয়াৰ পাৰ হৈ যায় যত আমাৰ এটমস্ফিয়াৰ পাৰ হৈ যাব তাত আমাৰ কি হৈ যায় অক্সিজেন নাথাকে ঠিক আছে তাত আমাৰ অক্সিজেন নাথাকে যেতিয়া আমাৰ এই ব্যালিস্টিক মিসাইলটো এটমস্ফিয়াৰ পাৰ হয় তেতিয়া ই অক্সিজেনৰ অভাৱত পায় আৰু অক্সিজেন আৰু তেতিয়া কি হয় যে আমাৰ এই মিসাইলটোৱে লগত অক্সিজেন কেৰি কৰি লৈ যায় কি কৈছো এই মিসাইলটোৱে আমাৰ লগত কি লৈ যায় অক্সিজেন লগত লৈ যায় যোনটো এজন ৰকেটত এনেকুৱা ধৰণৰ অক্সিজেন কেৰিয়াৰ লগত লাগি থাকে ফুয়েল বাৰ্ন কৰিবৰ বাবে তেনেকুৱা ধৰণৰ মিসাইলত কি ইউজ কৰা হয় ৰকেট ইঞ্জিন ইউজ কৰা হয় ঠিক আছে কি কৈছে বুজি পাইছো যেনেকুৱা ধৰণৰ মিসাইলত যি ধৰণৰ মিসাইলত ফুয়েল বাৰ্ন কৰিবৰ বাবে বা ইন্ধন জ্বলাবৰ বাবে অক্সিজেন কেৰিয়াৰ লগত থাকে তেনেকুৱা ধৰণৰ ইঞ্জিনক আমাৰ ৰকেট ইঞ্জিন বুলি কোৱা হয় এতিয়া আমি ক্ৰুইজ মিসাইল লাহো এই ক্ৰুইজ মিসাইলৰ কথা চাওক ক্ৰুইজ মিসাইলত কি হয় যে কৈছো ন এটো উমাৰ ওপৰলে না যায় এটো কাৰ লগত যায় কৈছো এটো মাটিৰ সমান্তৰালভাৱে চলে যেতিয়া ই মাটিৰ সমান্তৰালভাৱে থাকিব তেতিয়া ই এটমস্ফিয়াৰ স্পৰ্শত থাকিব আৰু যেতিয়া এটমস্ফিয়াৰ স্পৰ্শত থাকিব গতিকে ইয়াত অক্সিজেনৰ কোনো প্ৰয়োজন বাহিৰৰ পৰা অক্সিজেনৰ বা ভিতৰ মানে কি কৈছো ইয়াত বাহিৰৰ অক্সিজেনে কাম চলাই দিব আৰু ভিতৰৰ পৰা অক্সিজেন লবলৈ কোনো ধৰণৰ ইয়াৰ প্ৰয়োজন নহব ঠিক আছে গতিকে ক্ৰুইজ মিসাইলৰ যোনটো ইঞ্জিন আছে এই ইঞ্জিনত কি কৈছে যে অক্সিজেন কেৰি নকৰিলেও চলি যায় আৰু যত অক্সিজেন কেৰি কৰিব নালাগে তেনেকুৱা ধৰণৰ ইঞ্জিনক কি বুলি কোৱা হয় জেট ইঞ্জিন বুলি কোৱা হয় এই জেট ইঞ্জিনে কি কৰে নিজৰ এটমস্ফিয়াৰৰ পৰা অক্সিজেনটো লৈ লয় আৰু হেবোৰ ফুয়েল জ্বলাবৰ বাবে কি হয় ইউজ কৰা হয় এইখিনি ঠিক আছে এইখিনিলৈকে ক্লিয়াৰ হৈছে এতিয়া চাওক এতিয়া আমাৰ ভাৰতে 1983 এটা প্ৰগ্ৰাম চলাইছিলে এই প্ৰগ্ৰামটোৰ নাম আছিল ইন্টিগ্ৰেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্ৰগ্ৰাম কি কৈছো ইন্টিগ্ৰেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্ৰগ্ৰাম এই প্ৰগ্ৰামটো আমাৰ ভাৰত চৰকাৰে চলাইছিলে যাক সমুকে কি বুলি কোৱা হয় IGMDP বুলি কোৱা হয় এই ইন্টিগ্ৰেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্ৰগ্ৰামত কি হৈছিলে আমাৰ পাঁচটা ধৰণৰ মিসাইল বনোৱা হৈছিলে কি নামগিটা হৈছে পৃথিৱী আকাশ নাগ ত্ৰিশূল আৰু অগ্নি এই পাঁচটা ধৰণৰ মিসাইল বনোৱা হৈছিলে হিৰক সমুকে মনত ৰাখিবৰ বাবে মানুহে পাটনা বুলি শৰ্ট ফৰ্মত হিৰকৰ কথা পঢ়া হয় কি বুলি কৈছো হিৰক শৰ্ট ফৰ্মত কি বুলি পঢ়া গৈছো পাটনা বুলি পঢ়া হয় মানে কি পৃথিৱী আকাশ নাগ ত্ৰিশূল আৰু অগ্নি আৰু এই আটাইখিনি ইন্টিগ্ৰেটেড IGMDP এই প্ৰগ্ৰামত যিমানখিনি মিসাইল বনোৱা হৈছিলে এই পাঁচটা মিসাইলে আছিল আমাৰ ব্যালিস্টিক মিসাইল বনোৱা হৈছিলে ঠিক আছে কি কৈছো এইখিনিক আমাৰ ব্যালিস্টিক মিসাইল বনোৱা হৈছিলে ক্লিয়াৰ হৈছে এতিয়া আমি প্ৰত্যেকটো মিসাইলৰ বিষয়ে এটা এটাকৈ পঢ়ো কাৰণ ইয়াৰ পৰা এই পাঁচটাৰ পৰাই কিন্তু প্ৰশ্ন বনে আমাৰ এতিয়া লেটেষ্ট ৰিসেন্টলি আমাৰ যোনটো APSC এ কন্ডাক্ট কৰিছিল এক্সাম ৰিসাৰ্চ এসিস্টেন্টৰ এক্সামত এই ইয়াৰ প্ৰশ্নটা আহিছিলে কিন্তু
ঠিক আছে গতিকে আপোনালোকে এই বিষয়টো নুই কৰিব নোৱাৰে APSC ৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ পৰীক্ষাৰ বাবে এই টপিকটো বহুত বেছি ইম্পৰ্টেন্ট হয় এটা প্ৰথমটো কি দি আছে পৃথিৱী মিসাইল কি দি আছে এটো কৈছে যে সারফেস টু সারফেস শর্ট রেঞ্জ সো সারফেস টু সারফেস শর্ট ৰেঞ্জ ব্যালিস্টিক মিসাইল যেতিয়া শর্ট ৰেঞ্জ বুলি কওঁতে ইয়াৰ মানে ৰেঞ্জটো হৈছে 100 ৰ পৰা ধৰক 250 কিলোমিটাৰ মান 100 ৰ পৰা 250 কিলোমিটাৰ মান ইয়াত লিখা আছে সারফেস টু সারফেস দেখিছেনে বুলে মানে কি মানে হৈছে যে ইয়াত আপোনাৰ ৰকেটটো থাকিব আৰু ইয়াত আপোনাৰ টাৰ্গেটটো থাকিব ই সারফেস টু সারফেস যাব এনেকে গৈ ডাইৰেক্ট গৈ ইয়াত মাৰিব কোনো ধৰণৰ প্ৰবলেম নাই কি কৈছো কোনো ধৰণৰ প্ৰবলেম নাই আৰু এটো কি বুলি কোৱা হয় ইয়াক প্ৰথমটো আমাৰ মিসাইল আছিলে যাৰ নাম আছিলে পৃথিৱী আছিলে হল আৰু পৃথিৱীটো কেনেকুৱা সারফেস টু সারফেস মিসাইল ক্লিয়াৰ হৈছে তাৰ পাছত আহিলে আমাৰ আকাশ তাৰ পাছত কি কৈছো আকাশটো হয় দেখিছেনে ইয়াত লিখা আছে মিডিয়াম ৰেঞ্জ বুলি ক'লে ইয়াৰ ৰেঞ্জটো প্ৰায় 700 ৰ পৰা 800 আপোনালোকক এক্সামত ৰেঞ্জ কেতিয়াও নুহুদে 700 ৰ পৰা 800 কিলোমিটাৰ এইগিটা ৰেঞ্জ কেতিয়াও নুহুদে ৰেঞ্জ সুধিব পাৰে যে ব্ৰহ্মছৰ ৰেঞ্জ কিমান হয় বা সুপাৰসনিক বা হাইপাৰসনিক মিসাইলৰ ৰেঞ্জ কিমান হয় এইখিনি কথা সুধিব পাৰে কিন্তু এইগিটা ৰেঞ্জ নুহুদে ইয়াত এইটোৱে হুদে যে পৃথিৱীটো কেনেকুৱা মিসাইল সারফেস টু সারফেস মিসাইল আকাশটো কেনেকুৱা মিসাইল মিডিয়াম ৰেঞ্জ সারফেস টু এয়াৰ মিসাইল বলে মানে কি ইয়াত আপোনাৰ আছে ৰকেট মিসাইলটো আছে ঠিক আছে আপোনাৰ ইয়াত কি কৈছো মিসাইলটো আছে আৰু আপোনাৰ ইয়াত যেনিবা এটা কিবা টাৰ্গেট এটা আহিছে ইয়াত আপোনাৰ আকাশত এনেকে টাৰ্গেট এটা আহিছে আৰু এটো এনেকে আধা দূৰ গৈ আকাশতে টাৰ্গেটটো কি কৰিলে খতম কৰি দিলে হৈছেনে এই ধৰণৰ মিসাইলক কি বুলি কোৱা হয় আমাৰ সারফেস টু মিডিয়াম ৰেঞ্জ সারফেস টু সারফেস মিসাইল নাম কি হয় ইয়াৰ নামটো হৈছে আকাশ ক্লিয়াৰ হৈছে এইখিনিলৈকে ই কি কৰে আকাশত গৈ এটেক কৰে আৰু আধা ৰাস্তাতে তাক মাৰি দিয়ে সারফেস টু এয়াৰ কি কৈছো সারফেস টু এয়াৰ সগে লিখা আছে সারফেস টু এয়াৰ এই লাইনটো মনত ৰাখক সারফেস টু এয়াৰত গৈছে তাৰ পাছত আছে নাগটো কি কয় নাগক কি বুলি কয় থাৰ্ড জেনাৰেশন ফায়াৰ এণ্ড ফৰগেট এন্টি ট্যাঙ্ক মিসাইল মানে কি মানে হৈছে যে ওচৰত থকা ট্যাঙ্কবোৰ মানে ওচৰত এই নাগ এইটো কোড ইউজ কৰা হয় এই মিসাইলটো আমাৰ ট্যাঙ্ক বিলাক উৰুৱাবলে আমাৰ বিৰোধীৰ শত্ৰুপক্ষৰ আমাৰ যিমান কি ট্যাঙ্ক আছে এই ট্যাঙ্কবোৰ উৰুৱাবলে আমি পৃথিৱী আকাশ এবোৰ ইউজ নকৰো আমি নাগ ইউজ কৰিম ডাইৰেক্ট নাগে গৈ ডাইৰেক্ট আমাৰ ট্যাঙ্কবোৰত মাৰিব আৰু ট্যাঙ্কবোৰ ধ্বংস কৰি দিব ঠিক আছে আৰু এই নাগটো এটা শৰ্ট ৰেঞ্জ মিসাইল হয় কাৰণ ওচৰত ট্যাঙ্ক এটা মাৰিবৰ কাৰণে ইমান দীঘল আপোনাৰ 700-800 কিলোমিটাৰ ৰাখি লাভ নাই কাৰণ ট্যাঙ্কবোৰটো ওচৰত থাকে যুদ্ধ ক্ষেত্ৰত তেতিয়া আমাৰ কি ইউজ কৰা হয় নাগ মিসাইলটো আমাৰ ইউজ কৰা হয় ঠিক আছে তাৰ পাছত কি আছে তাৰ পাছৰটো হৈছে ত্ৰিশূলটো কি লিখা আছে সক শৰ্ট ৰেঞ্জ লো লেভেল সারফেস টু এয়াৰ মিসাইল মানে কি শৰ্ট ৰেঞ্জ বুলি কওঁতে কৈছো এটো কিমান হ'ব 100 ৰ পৰা 250 কিলোমিটাৰ হ'ব আৰু সারফেস টু এয়াৰ মিসাইল ঠিক কাৰ দৰে আকাশৰ দৰে হ'ব তাৰ পাছত আমাৰ এটা আছে অগ্নিটো কি হৈছে সারফেস টু সারফেস মিসাইল আৰু ইয়াৰ ৰেঞ্জটো কি কৈছে সক ইন্টাৰমিডিয়েট বুলি কৈছে এতিয়া অগ্নি বিষয় পঢ়োতে সারফেস টু সারফেস মানে কি এই পৃথিৱীৰ নিচিনা এনেকে ডাইৰেক্ট গৈ যাব আৰু ডাইৰেক্ট গৈ টাৰ্গেটত মাৰিব ইয়াৰ আমাৰ 5টা ভাৰ্সন আছে কি কৈছো আমাৰ যোনটো অগ্নি আমাৰ 5টা ভাৰ্সন আছে প্ৰথমটো ভাৰ্সন আছিল অগ্নি 1 এই অগ্নি 1 টো ৰেঞ্জ আছিল আপোনাৰ ধৰক 700 মানৰ পৰা 1200 মানৰ ভিতৰলৈকে ইয়াৰ ৰেঞ্জ আছিল ইমান কিলোমিটাৰ ভিতৰলৈকে ঠিক আছে তাৰ পাছত আহিলে অগ্নি 2 তাৰ পাছত আহিলে কি অগ্নি 2 এই অগ্নি 2 টো হৈছে 2000 ৰ পৰা প্ৰায় 2500 কিলোমিটাৰ মানলৈকে কি কৈছো ইয়াৰ ৰেঞ্জ আছিল তাৰ পাছত আহিলে অগ্নি 3 এই অগ্নি 3 ৰেঞ্জটো 3000 ৰ পৰা প্ৰায় 5000 মানলৈকে আছিল ঠিক আছে তাৰ পাছত আহিলে আমাৰ অগ্নি 4 টো ঠিক তেনেকে 2500 ৰ পৰা 4000 মানলৈকে ইয়াৰ ৰেঞ্জ আছিল হৈছেনে তাৰ পাছত আহিলে আমাৰ অগ্নি 5 টো কিমান আছে 5000 ৰ পৰা 8000 পৰ্যন্ত কিলোমিটাৰ এই অগ্নি 5 ৰে কি কৈছো এটেক কৰিব পাৰে হৈছে ক্লিয়াৰ হৈছে আৰু অগ্নিটো কেনেকুৱা মিসাইল এটো সুধিছিলে অগ্নিটো কেনেকুৱা মিসাইল এটো সারফেস টু সারফেস মিসাইল হয় আৰু আমাৰ যোনটো অগ্নি মিসাইলটো আছে এই অগ্নি মিসাইলত আমাৰ 10টা পেলোড লগোৱা থাকে 10টা এটো পেলোড বুলি কৈছে এনেকুৱা 10টা পেলোড লগোৱা থাকে মানে ইয়াক যদি আমি মাৰো তেতিয়া হলে কি হ'ব অগ্নি 5 যদি মিসাইলটো যদি আমি মাৰো টাৰ্গেটত তেতিয়া হলে 5টা মান জায়গাত ই পেলোড পেলাই তাত আমাৰ বিস্ফোট কৰি যাব পাৰে 10টা সৰি ইয়াত কেটা থাকে কৈছো 10টা পেলোড থাকে আৰু 10টা মান জায়গাত কি কৰিছো টাৰ্গেট হিচাপে 10টা জায়গা একেলগে টাৰ্গেট হিচাপে লব পাৰে হৈছে আৰু এই অগ্নি 5 টো ইমানেই শক্তিশালী ইয়াত যদি আমাৰ ইন্ডিয়াখন আছে ন এফালে আপুনি ইয়াত যদি ইউএসএ খন আছে আপুনি ইন্ডিয়াৰ পৰা ডাইৰেক্ট ইউএসএ মানে কন্টিনেন্টটো আপুনি ডাইৰেক্ট এটেক কৰিব পাৰে এয়াই হৈছে আমাৰ ভাৰতৰ গৌৰৱ অগ্নি 5 মিসাইল ঠিক আছে ক্লিয়াৰ হৈছে এইখিনিলৈকে তাৰ পাছত আৰু এটা আপোনালোকে নিউজত পাইছে অগ্নি প্ৰাইম এই অগ্নি প্ৰাইমটো কি হয়
অগ্নি প্ৰাইমটো হৈছে যে অগ্নি 1 আৰু অগ্নি 2 অগ্নি 1 আৰু অগ্নি 2 আমাৰ বহুত যেতিয়া ষ্টাৰ্টিংতে উলিয়াইছিলে আৰু বৰ্তমান এইকেইটা কি হ'ল অলপ পুৰণা হৈ গ'ল আৰু এই দুটাক মিলাই এটা আপডেটেড ভাৰ্সন কি হৈছে এই অগ্নি প্ৰাইমটো হৈছে ঠিক আছে কি কৈছো আপডেটেড ভাৰ্সনটো কি আপডেটেড ভাৰ্সনটো হৈছে অগ্নি প্ৰাইম এইখিনিলে ক্লিয়াৰ হৈছে মই আশা কৰিছো আপোনালোকে বুজি পাইছে ইয়াৰ উপৰি আৰু কিছুমান মই পঢ়িবলৈ আছে যেনে আমাৰ ব্ৰাহ্মজৰ কথা পঢ়িবলৈ আছে ব্ৰাহ্মজ হয়নে ব্ৰাহ্মজ মিছাইলৰ কথা পঢ়িবলৈ আছে আমাৰ সুপাৰসনিক হাইপাৰসনিক এই গোটেইখিনি কথা পঢ়িবলৈ আছে এইবোৰ কেনেকুৱা মিছাইল গাইডেড মিছাইল ইন্টিগ্ৰেটেড গাইডেড মিছাইল এইখিনি বিষয় পঢ়িবলৈ আছে ইয়াৰ উপৰি তাৰপিছত স্যাটেলাইটৰ কথা পঢ়িবলৈ আছে বা জিএসএলভি পিএসএলভি এইখিনি বিষয় পঢ়িবলৈ আছে এই সকলোখিনি আমাৰ এই ক্ৰেশ কোৰ্সটোত কি কৈছো এই সকলোখিনি আমাৰ এই ক্ৰেশ কোৰ্সটোত অন্তৰ্ভুক্ত কৰা হৈছে ঠিক আছে আপোনালোকে যোগাযোগ কৰক আপোনালোকে ষ্টাডি ইনসাইটৰ এই ক্ৰেশ কোৰ্সটোৰ লগত যোগাযোগ কৰক আৰু আপোনালোকৰ বাবে এটা অফাৰ হিচাপে লৈ আনিছো যে মাত্ৰ 24 ঘণ্টাৰ ভিতৰত মাত্ৰ 24 ঘণ্টাৰ বাবেহে আপোনালোক কি কৈছো ক্ৰেশ কোৰ্সটো 200 rupees অফ দিয়া হৈছে 200 rupees অফ দিয়া হৈছে এটা ক্ৰেশ কোৰ্সটোৰ দাম হৈছে 699 আৰু আপোনালোক 200 আজিৰ ভিতৰত যদি আপোনালোকে লয় তেতিয়া হলে আপোনালোকে 200 rupees অফ পাব আৰু হেতু আপোনালোকে মাত্ৰ 499ত এটা কোৱালিটি কন্টেন্ট আপোনালোকে পাবলৈ সক্ষম হ'ব ঠিক আছে এই ডেসক্ৰিপচনত সকলোখিনি কথা লিখি দিয়া হ'ব আপোনালোকে কন্টাক্ট কৰিব পাৰে ঠিক আছে ধন্যবাদ